নম্বৰৰ 3 নম্বৰ ৱাৰ্ডৰ যিটো নপুৰ অঞ্চল, এই অঞ্চলৰ যিটো আৰ্টিফিচিয়েল পানী হোৱাৰ, কৃত্ৰিম বানপানী হোৱাৰ সমস্যা আজিৰ নহয়, বহুত পুৰণি। আমি আজি যিমান দিনৰ পৰা আছোঁ সদায় আমি এইটো সমস্যাত ভুগি আছোঁ। স্থানীয় লোকসকলে মিউনিচিপালিটিত আৰু গোলাঘাটৰ DCK পংখ কৰি সকলোকে জনাইছোঁ, ব্যক্তিগতভাৱে আমি জনাইছোঁ, ৰাজহুৱাভাৱে আমি জনাইছোঁ, কিন্তু এই সমস্যাটোৰ সমাধান হোৱা নাই। প্ৰত্যেকবাৰেই বাৰিষা, এতিয়াতো আহিন হ'ল, এতিয়া এনেকুৱা সময়তো বছৰটোত মুঠতে 3-4 বাৰলৈকে মানুহবিলাকৰ ঘৰত পানী সোমায়, যিহেতু ইয়াত কোনো ধৰণৰ স্থায়ী মিউনিচিপালিটিৰ নলাৰ ব্যৱস্থা নাই। নলাৰ ব্যৱস্থাটো কেৱল ব্যক্তিগতভাৱে আমি নিজে কৰি লোৱা। এতিয়া ব্যক্তিগত খণ্ডৰ মানুহৰ মাটিৰ মাজেদি আহিছে নলা, তেওঁলোকে কেতিয়াবা ঠেক কৰি দিয়ে, কেতিয়াবা তাত লেতেৰা হৈ হাবি গজি পেলাই বন্ধ হৈ পৰে। আৰু আপোনালোকে জানেই যে আমাৰ চিভিক চেন্স বহুত মানুহৰ নাই, পাব্লিকৰ নাই, গতিকে তেওঁলোকে ড্ৰেইনতে গোটা বস্তু পেলায়, ফলত সেইটো সময়তেই যেতিয়া পানী হয় তেতিয়া ব্লকেজটো বেছি হৈ যায় আৰু পানী ৰাস্তালৈ উঠি আহে। আৰু যাৰ ঘৰ দত আছে, তলত আছে, সেই ঘৰলৈ বেছিকৈ পানী আহে। যেনেকৈ আমাৰ ইয়াত পানী হৈছে, আমাৰ ঘৰৰ ভিতৰতো পানী হৈছে, আমাৰ ঘৰটো ভিতৰ অঞ্চল প্ৰায় বেয়া হৈ গৈছে, কাঠৰ বস্তুবোৰ ফাৰ্নিচাৰ প্ৰায় বেয়া হৈ গৈছে। এতিয়া ঘৰটো আমি ভাঙি দিলোঁৱে, যেনিবা নতুনকৈ সজালোঁ, নতুনকৈ যেনিবা বনালোঁ, কিন্তু যদিহে ৰাস্তাত পানী হয় তেতিয়াহ'লেতো আকৌ ঘৰলৈ পানী যাব। গতিকে ৰাস্তা ওখ কৰা, ড্ৰেইন ইয়াত সোনকালে নিৰ্মাণ কৰা, এইটো অতি জৰুৰী কথা। 24